হাই এভরিওয়ান, কি খবর? আশা করি আপনাদের সকলে সকলে ভালে আছে। আর আজি এইটো ভিডিও নহয় একদম পুরা এতিয়া রাতে 12:10 পর স্টার্ট করেছো। এতিয়া মই বহি আছো মানে কমন রুমত। আসলে কমন রুমত আমার আজি লাস্ট আর সকলে বহা, কারণ এইবর পুরা বিছনা সিস্টেম আছে না, কাছে এইফালে পুরা টেবিল লাইন পাতি আছে, কারণ এটা জুনিয়র্স আহিছে যে সবকে বহাই মেলে দিব। এতিয়া মানে বহি আসলো, হ্যাঁ বহি নহয় পঢ়ি আসলো, মই আছো আর এইফালে গায়ত্রী, তাই কাপটাই স্টল টল নাই গাত, কিন্তু এখন ললে গাত মানে বহুত পাতলো লাগে ন ব্লেংকেট, তাই সেইবোৰ লৈ আছে। আৰু আমাৰ মানে প্ৰেজেণ্টেশ্যন আছিলে, মই অলপ লিখিলোঁ, তাৰপিছত তাইকো ফোন কৰি কৰি মাতিলোঁ, তই মোক বিচাৰি বিচাৰি ক'ত গ'লি কোৱা? মই এই চবতে বিচাৰি ফুৰিছোঁ, গোটেই হোষ্টেলখন বিচাৰি ফুৰিছোঁ। প্ৰথমে গ'লোঁ তাইৰ ৰুমত, তাই ভাত নাই, তাৰপিছত গ'লোঁ সোনিয়াৰ ৰুমত, তাতো নাই, তাৰপৰা গ'লোঁ মীনাৰ ৰুমত, তাতো নাই, পপীৰ ৰুমত, হিমাদ্ৰীৰ ৰুমত, সবৰে ৰুমত বিচাৰি ফুৰিছোঁ। লাষ্টত মোক ফোন কৰিছে কমন ৰুমত আছোঁ, মানে ইয়াতে অলপ পঢ়ি আছিলোঁ ৰুমত এনেই আৰু কেতিয়াবা এনে। আৰু মানে এইটো এতিয়া আৰু আমাৰ চা এতিয়া এইবোৰ হেৰি হৈ যাব ন, জুনিয়ৰ্ছবোৰ আহি যাব, আমি ইয়াত পঢ়িবলৈ বহিবলৈ সময় নাপাম আৰু, কাৰণ পুৰা এইবোৰ চবতে থাকিব ন। এইবাৰ আমি ক'তো বহিবলৈ জেগা নাপাওঁ, ইভেন এবাৰ আমি পেণ্ট্ৰিটো জেগা নাপাওঁ, মানে এবাৰ আমাৰ তেজপুৰ ইউনিভাৰ্চিটি ইমানেই মানে ছোৱালীৰ কাৰণে মানে ছিটবোৰ সেয়া হৈ গৈছে নহয়, মানুহ থাকিবলৈ জেগা নাইকিয়া হৈ গৈছে, লাষ্টত গৈ আমি সেই ডাইনিং হলতে আৰু চাগে পঢ়িব মেলিবগৈ লাগিবগৈ আৰু। আৰু বাকী আজিৰ ভিডিঅ'টো মই এতিয়াৰ পৰাই ষ্টাৰ্ট কৰিছোঁ, পুৰা আন্ধাৰ হে বাহাৰ মে, আৰু পৰ্দাখন এনেকৈ মেলি থৈছোঁ মানে নহ'লে বহুত বতাহি থাকে। এইটো ভিডিঅ' এতিয়াৰ পৰাই ষ্টাৰ্ট কৰিছোঁ, অভিয়াছলি এতিয়া শেষ নহ'ব, কাইলৈ উইকেণ্ড আছে, এতিয়া সেইকাৰণে ভাবিছোঁ উইকেণ্ডত এটা ভিডিঅ' শেষ কৰি দিম। তো ভিডিঅ'টো একেবাৰে শেষলৈকে চাব, আৰু মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইবটো কৰি দিব। আজি আমি ৰাতিপুৱাই আহিছোঁ, মানে 9:30 যিখন বাছ থাকে সেইখনতে আহিলোঁ, আৰু বস্তু অলপ কিনিবলৈ আছে, মানে আমাৰ বহুত দৰকাৰ। পাছবেলা আহিলে মানে বহুত দেৰি হৈ যায় ন, আৰু প্লাছ ভাগৰ লাগে, ৰাতি গৈ মেলি শুয়ে থকা হয়, সেইকাৰণে আজি আমি সোনকালে আহিলোঁ। আৰু এতিয়া আমি গৈ বজাৰ চজাৰ কৰি লওঁ, তাৰপিছত আৰু আজি ইঙৰ ৰুম যাম। যেতিয়াই টাউন আহোঁ নহয় কুঁহিয়াৰ এগিলাচ খাই লোৱাটো মানে মোৰ কাৰণে সদায় মেণ্ডেটৰি হয় আৰু। আৰু এতিয়া আৰু কিবা খাম, তাৰপিছত আমাৰ বস্তু যদি ল'ব লগা আছে ল'ম, তাৰপিছত আৰু 11:30 উই হেভ বাছ, 11:30 ন, 12:30 মই তাৰপিছত 12:30 বাছত যামগৈ। আৰু আজি নহয় আপোনালোকক এখন তেজপুৰ টাউনৰ বহুত পুৰণা হোটেল এখন দেখাম, আগতেও গৈছোঁ কিন্তু তেতিয়া কেতিয়াও ভিডিঅ' কৰা নাছিলোঁ। আৰু সেই হোটেলখনত এটা বস্তু মানে বহুত বেছি ফেমাছ, এইটো হৈছে তাৰ কচৰিটো, তেজপুৰ টাউনতে আছে, এইখন মানে বহুত পুৰণি হয় দেই, বহুত পুৰণি হয় হেনো, মই যাৰ পৰা মানে গম পাইছিলোঁ। আৰু আজি আপোনালোকক সেইখনলৈ আপোনালোককো দেখাম, মানে আমি ৰাতিপুৱা একো ব্ৰেকফাষ্ট চেকফাষ্ট নকৰাকৈ আহিলোঁ ন, সেইকাৰণে ভাবিছোঁ তাতে গৈ চাহটো খাওঁগৈ আৰু বুলি। আৰু যিখন হোটেলৰ কথা যে কৈছিলোঁ, হোটেলখন এইখনে হয়, ৰাধেশ্যাম হোটেল, সেইজনী ইং মুঠকে আগতে গ'ল। ফাইনেলি আজি আমাৰ ব্ৰেকফাষ্ট এয়া, ৰাধেশ্যামত কচৰি ইং, ইউ ন' দ্য নেম, ইটছ কল ৰাবৰি। চব হৈ গ'ল, বজাৰ মানে কিনো আৰু, বেছি বজাৰ একো নাছিলে। আৰু মই অকল এইটো লৈছোঁ, পাৰফিউম এটা ল'লোঁ, আৰু সিমানে লৈছোঁ, তাই কি গ'লে। আৰু মানে আমি যিখন দোকানত গৈছিলোঁ নহয়, ইমানেই জমনি, আমি 4:45 তাৰপৰা বস্তু লৈছোঁ, মানে সেইটো মানে আমাৰ ট্ৰেনিঙত নাছিলে আমি সেইখন দোকানত সোমাম বুলি, আমাৰ বেলেগ কিতাপৰ দোকানৰ ফালে যাব আছিলে, ল'লোঁ মেলিলোঁ, তাৰপিছত ভাবিলোঁ যে তাত দেখি গ'লোঁ পটককৈ সোমাওঁ বুলি। তাৰপিছত শ্বক মাৰ্কেট আহিলে মানে
এইখন ইটো বস্তু ইটো ইটো বস্তু ইটো দেখিলে লওঁ লওঁ লাগে। আৰু চেণ্ডেলৰ দোকানৰ ফালেতো নগ'লে, আমি যেতিয়া বস্তুখিনি লৈছোঁ আমি 4-5টামান বস্তু লৈছোঁ দেই। চ' চাৰিবাৰ যেইটা বস্তু লৈছোঁ সেইবাৰ পে'মেণ্ট কৰিবলৈ কৈছোঁ, ইবাৰ ওলাই আহোঁ আকৌ দেখোঁ লাষ্ট টাইম কৈছোঁ। তাই কৈছোঁ একদম চকুটো বন্ধ হ'ল চিধা চিধি বহি। আৰু তাৰপিছত সিমানে বস্তু ল'লোঁ, তাই বহুত বেছি নহয় আৰু বডি ৱাছ চডি ৱাছ নহয় গাড়ী ল'লে। আৰু এতিয়া আমি বাছৰ কাৰণে ৰৈ আছোঁ। বাছ কেইটা বাজিলে ইন হোৱাট ইজ দ্য টাইম? আমাৰ বাছ আছে 12:30। তাৰপিছত একেবাৰে হোষ্টেলটো মই অলপ আজি যোৱা দেৰিয়ে হ'ব চাগে। অলপ আগত আহি ইঙৰ ৰুম পালোহি আৰু ইহঁত দুজনী মানে মীনাও আহিলে, আমাৰ মিনুৰী। তাই দেৰিকৈ আহিছে, এনেও আপোনালোকে মই আগৰবোৰ ভিডিঅ' যিবোৰে চাই থাকে তেওঁলোকে গম পায় মীনা মানে সদায় লেজিয়ে হয়। তাই দেৰিকৈ আহিলে আৰু মই আহি পাই পৰা ফ্ৰেছন আপ হৈ পিনে মানে টি চাৰ্ট চব চেঞ্জ কৰিলোঁ। মানে মই লংটো পিন্ধি গৈছিলোঁ ন, হাত দীঘলটো পূৰা গৰম উঠিলে সেইটো কাৰণে। আৰু ইহঁতি এতিয়া আছে তলত খানা বনাই, মানে পবিত্ৰ ইয়াতে ইণ্টাৰনেশ্যনেল ষ্টুডেণ্ট যিখিনি আছে তেওঁলোকৰ কাৰণে মানে এক্সট্ৰা কিটচেন এটা আছে, তেওঁলোকে কিবা বনাই মেলি খাওঁ বুলি ক'লে বনাই খাব পাৰে। তো সেইখিনি কাৰণে আছে এটা কিটচেন আৰু তাতে গৈ মানে ইঙে পূৰা বনাই আছে কিবা কিবি। আই ডোণ্ট ন' তাই কি বনাইছে, কিন্তু আৰু নে অভিয়াছলি ভাতটোতো নহ'বই বাৰু, কাৰণ তাই মানে ইমান ভাত খাই ভাল নাপায়। সিহঁতৰ কিবা ট্ৰেডিশ্যনেল তেনেকুৱাই কিবা বনাম বুলি কৈছে। চ' অলপ মই ইয়াতে থাকিম, তাৰপিছত লাইব্ৰেৰী যাম। মানে আজি বহুতখিনি কাম আছে কৰিবলৈ, ইয়াতে অলপ সময় আৰু অকণমান মই থকাৰ পিছত লাইব্ৰেৰী যাম। আৰু এতিয়া ইহঁতে কি বনাই আছে চাওঁগৈ বোলক। আৰু ইঙৰ ৰুম এইটোৱে, ইয়াতে মানে এইফালে বা অভিয়াছলি ডাঙৰে হ'ব, আমাতকৈ পি এইচ ডি কৰি আছে, তেওঁলোক আছে আৰু ইণ্টাৰনেশ্যনেল ষ্টুডেণ্টছ গোটেইখিনি আছে। গোটেই হোষ্টেলটো দেখাব নোৱাৰিম, কাৰণ মানে নিজৰ হোষ্টেল নহয় ন, বেলেগৰ হোষ্টেল মানে পটককৈ তেনেকৈ আহি ইমান ভিডিঅ' কৰি থাকিবলৈ মানে মোৰ অলপ অকৱাৰ্ড ফিল হয় সেইটো কাৰণে। আৰু ব'লক এতিয়া সিহঁতে কি বনাই আছে চাওঁগৈ। আৰু আমাৰ খানা ৰেডি হৈ গ'ল। ইং হোৱাট ইজ দিছ? টকপকি। এণ্ড দিছ ওৱান? এৰিয়ে দেখো মিনুৰী ভি আগে লেজি পাৰ্চন। তুম লোক ইনে ঝগড়া কিয় কৰতি হো তুম দোনো? হা সোনিয়া, হা চমকিলা শকল দিখাই। অভি হম লোক সোনিয়া ভূত কা কাহিনী সুনায়েগা। আর ইয়ে সব তো হতা হ্যাঁ, হোস্টেল মে জব বেঠো রাত কর ভূত কা কাহিনী সুনো। ইট ডাজন্ট ম্যাটার কি বো রিয়েল হো ইয়া মেকিং হো। মেরি ভূত কি কাহিনী কোই এসি বেসি কাহিনী নহি হ্যায়, কিউকি বো খুদ হি এক ভূত হ্যায়। ই সচ্চি ঘটনা পে আধারিত হ্যায়। ডাজন্ট ট্রু। হাই এভৰিৱান, অলপ আগত আহি হোষ্টেল পালোহি আৰু হোষ্টেল আহি পাই মানে নিজৰ ৰুমত গৈ বেগ চেগ থৈহি আকৌ সোনিয়াৰ ৰুমত আহিলোঁ, বস্তু এটা ল'ব আছিলে। আৰু আচলতে ইঙৰ ৰুমত আমি বহুত সময় থাকিলোঁ, অলপ সময়হে থাকিলোঁ। তাৰপিছত আমি গ'লোঁ লাইব্ৰেৰী, ইচ লাড়কি কে চাথ মে গেই ইচ লাড়কি। আৰু আমি গ'লোঁ এই দেখো সনুৰী, তাই কিবা এটা খাব দিছিলে, কিন্তু এতিয়া মানে মোক খাব মন যোৱা নাই। আৰু অথনি সেয়াই লাইব্ৰেৰী গ'লোঁ, আৰু লাইব্ৰেৰীত গৈ কিন্তু বেছি সময় ভিডিঅ' কৰিব মেলিব নোৱাৰিলোঁ আৰু, কাৰণ বহুত ষ্টুডেণ্টছ থাকে ন, চব সময়তে ভাল নালাগে বহুতৰ আগত কৰিবলৈ ভিডিঅ'। আৰু এতিয়া মানে আমাৰ আচলতে চি বি চি টি যিটো আমি ল'ব লাগে তাৰে লগত ৰিলেটেড কিছুমান এছাইনমেণ্ট তেনেকুৱা আছিলে, তো সেইবোৰৰ কাৰণে মানে আহিব লগা হয় আৰু ইজনী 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 ইজনীৰ ৰুমলৈ।
বাকি আজিলে এইটো ভিডিও মই ইমানতে সামৰিছো। আৰু এটা কথা কি জানেনে, আমাৰ তেজপুৰ ইউনিভাৰ্চিটি ন দীপাৱলীটো কিমান ডাঙৰকৈ পাতিছে সেইটো ভিডিঅ' মই আগতে আপোনালোকক দেখালে। দিৱালীৰ পিছত তেজপুৰ ইউনিভাৰ্চিটিত এটাই ফেষ্টিভেল লাগে, সেইটো কি জানেনে, এছাইনমেণ্ট আৰু প্ৰেজেণ্টেশ্যনৰ ফেষ্টিভেল। এম আই ৰাইট সোনিয়া? মানে সেইদিনাখন কেইদিনমানৰ আগত আমি এইটো একদিন পৰা অলপ ঘূৰিছো মেলিছো কেম্পাছৰ ভিতৰতে, সেইদিনাখন ঘৰৰ পৰা ফোন কৰিছে আৰু কি হ'ল আজি নাযাওঁ নেকি, দেন মই কৈছো নহয় নহয় এতিয়া ৰুমত সোমাবলৈ টাইম আহি গ'ল, এতিয়া এছাইনমেণ্ট প্ৰেজেণ্টেশ্যনৰ ফেষ্টিভেল আহি গৈছে আৰু। আৰু আজিলৈ এইটো ভিডিঅ' মই ইমানতে সামৰিছো, আপোনালোকে চাই কেনেকুৱা পালে জনাব। যদিহে মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে মোৰ চেনেলটো যদি আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰাই নাই তেনেহ'লে ছাবস্ক্ৰাইবটো কৰি দিব। বাই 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 বল বাই বাই।